এটা সাপ। কবি হেম বৰুৱা। জেঠ মাহৰ এটা উত্তপ্ত দুপৰীয়া, এক স্তব্ধ সাৰ সুৰহীন মুহূৰ্তত স্বৰ্ণদীপ্ত সাপ এটা অপ্ৰত্যাশিতভাৱে মই লগ পাইছিলোঁ। তাৰ খন খেৰ চোকা জিভাখন তেজাল লিপচাত মোৰ দৃষ্টি চুই নাচিছিল। মোৰ ফালে আকস্মিকভাৱে সি মূৰ তুলি চাইছিল। সেয়া জ্ঞান গধুৰ তথ্যৰ চাৱনি। তাত ধ্যানমগ্ন শিৱৰ উত্তাপ জ্বলিছিল। তাৰ সোণালী গাটো আলফুলীয়াকৈ অকাই পকাই সাপটো মোৰ কাষ চাপিছিল। সি যেন বহু দিনৰ কোনোবা অস্পষ্ট মধুৰ এক অতীতৰ চিনাকি অচিনাকিৰ দোমোজাৰ বন্ধু। বাকীবোৰ এলান্ধুকলীয়া মকৰা জাল। সি মোক অভিজ্ঞৰ দৰে সুধিছিল, তুমি গান জানা? সাপ বাজিকৰৰ গান? মই গান নজনা বুলি জানি তাৰ অন্তৰ মোৰ প্ৰতি ঘৃণা আৰু তিতাৰে উপচি পৰিছিল। গান যদি নাজানা তেন্তে জানিলা কিটো? ভেকুলীবোৰেও গান জানে, তুমি নেজানা। তুমি সিহঁততকৈও বহুত নিম্ন খাপৰ। আকৌ এবাৰ সি মোৰ অকমন্য অভং মুখখনলৈ মূৰ তুলি চাইছিল। তাৰ চেঁচা চকু দুটাত অগণন প্ৰশ্নবোধকৰ কাৰ। তুমি কিতাপ পঢ়িছা? বহুত কিতাপ? নহয় জানো? কি কি কিতাপ বাৰু? কিছুমান সোণবৰণীয়া, কিছুমান ভাল ভাল ছবি থকা, নহয় জানো? মোৰ ভৃত্যিবিহল অন্তৰে তাৰ প্ৰশ্নৰ উত্তৰ বিচাৰি নেপালে। অৱশেষত কিয় ক'ব নোৱাৰো, সি মাথোন ফুচফুচাই কৈ গুচি গ'ল, তুমি অজ্ঞ, তোমাৰ জ্ঞানৰ বন্তি জ্বলিবলৈ এতিয়াও বহুত বাকী।